হয় এতিয়া নামনি অসমৰ কেবাখনো জিলা বানপানীৰ কবলত পৰিছে আৰু এই মুহূৰ্তত নলবাৰী জিলাৰ যি বিভিন্ন প্ৰান্তত যি বানে তাণ্ডৱ চলাইছে আৰু 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নামনি অসমলৈ যোৱা বা নামনি অসমলৈ অহা যোৱা কৰা একমাত্ৰ মূল পথটো হৈছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই পথটো মই দেখুৱাইছো এই পথটোৰ ওপৰত এতিয়া একাঠু পৰ্যন্ত পানী যি পাগলদিয়া নদী আছে পাগলদিয়া নদী পানীয়ে এক প্ৰকাৰ ডুবাইছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যাৰ বাবে এতিয়া উজনি নামনিলৈ অহা যোৱা সকলো মূল পথ বন্ধ হোৱাৰ অতিক্ৰম হৈছে আৰু দেখুৱাইছো এই ধৰণে এতিয়া 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য যিহেতু এই পথটো এতিয়া যাতায়াতৰ বাবে বন্ধ কৰি দিছে প্ৰশাসনে আৰু এই পথ ইতিমধ্যে বন্ধ হৈছে আৰু এই পথটোৰ পৰা যিটো বিপৰীত দিশৰ পথ আছে সেই পথটোৰে দুই একোখন বাহন পাৰ হৈ আছে যদিও বহু বাহন ইতিমধ্যে নলবাৰীৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ আছে বৰপেটাত বিভিন্ন বাহন আবদ্ধ পানীৰ গভীৰতা দেখিলে অনুমান কৰিব পাৰি যে আচলতে পানী বানে কিমান ভয়াৱহ ৰূপ পাইছে নলবাৰী জিলাত আৰু মই এই দেখুৱাই গৈছো কাকচ স্ক্ৰীণত দেখি আছে যি বানপানীৰ যিটো ভূমিকা আৰু এই পথটো আৰু সকলোৱে দেখিছে কিমান ভয়ংকৰ পানী একেবাৰে টেবুলৰ প্ৰায় কাষ চুইছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বানপানীয়ে তাণ্ডৱ চলাইছে আৰু যি দৃশ্য এই মুহূৰ্তত মই দেখুৱাই গৈছোঁ আৰু এই দৃশ্য ইতিমধ্যে অনুমান কৰিব পাৰি বানপানীৰ ভয়াৱহ কিমান পৰিস্থিতিৰ মুখামুখি হ'ব লগা হৈছে নলবাৰী তথা নামনি অসমবাসী ৰাইজে। এতিয়া নামনি অসমৰ কেইবাখনো জিলা বানপানীৰ কবলত পৰিছে আৰু এই মুহূৰ্তত নলবাৰী জিলাৰ যি বিভিন্ন প্ৰান্তত যি বানে তাণ্ডৱ চলাইছে আৰু 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নামনি অসমলৈ যোৱা বা নামনি অসমলৈ অহা যোৱা কৰা একমাত্ৰ মূল পথটো হৈছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু এই পথটো মই দেখুৱাইছো এই পথটোৰ ওপৰত এতিয়া একাঠু পৰ্যন্ত পানী যি পাগলদিয়া নদী আছে পাগলদিয়া নদী পানীয়ে এক প্ৰকাৰ ডুবাইছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যাৰ বাবে এতিয়া উজনি নামনিলৈ অহা যোৱা সকলো মূল পথ বন্ধ হোৱাৰ অতিক্ৰম হৈছে আৰু দেখুৱাইছো এই ধৰণে এতিয়া 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য যিহেতু এই পথটো এতিয়া যাতায়াতৰ বাবে বন্ধ কৰি দিছে প্ৰশাসনে আৰু এই পথ ইতিমধ্যে বন্ধ হৈছে আৰু এই পথটোৰ পৰা যিটো বিপৰীত দিশৰ পথ আছে সেই পথটোৰে দুই একোখন বাহন পাৰ হৈ আছে যদিও বহু বাহন ইতিমধ্যে নলবাৰীৰ বিভিন্ন প্ৰান্তত আবদ্ধ হৈ আছে বৰপেটাত বিভিন্ন বাহন আবদ্ধ পানীৰ গভীৰতা দেখিলে অনুমান কৰিব পাৰি যে আচলতে পানী বানে কিমান ভয়াৱহ ৰূপ পাইছে নলবাৰী জিলাত আৰু মই এই দেখুৱাই গৈছো কাকচ স্ক্ৰীণত দেখি আছে যি বানপানীৰ যিটো ভূমিকা আৰু এই পথটো আৰু সকলোৱে দেখিছে কিমান ভয়ংকৰ পানী একেবাৰে টেবুলৰ প্ৰায় কাষ চুইছে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বানপানীয়ে তাণ্ডৱ চলাইছে আৰু যি দৃশ্য এই মুহূৰ্তত মই দেখুৱাই গৈছোঁ আৰু এই দৃশ্য ইতিমধ্যে অনুমান কৰিব পাৰি বানপানীৰ ভয়াৱহ কিমান পৰিস্থিতিৰ মুখামুখি হ'ব লগা হৈছে নলবাৰী তথা নামনি অসমবাসী ৰাইজে।